হয় স্যার, নিশ্চিতভাৱে আজি যি ৰাজ্য নিৰ্বাচনী আয়োগ আছে, নিৰ্বাচন আয়োগে সম্পূৰ্ণ খচৰা প্ৰকাশ কৰাৰ পিছতে ৰাজ্যজুৰি প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। আৰু বিশেষকৈ যদি চাব যায় নামনি অসমৰ, মই যিহেতু এই মুহূৰ্তত বৰপেটাত উপস্থিত আছোঁ, আমি যদি সামগ্ৰিকভাৱে বৰপেটা জিলাৰ কথা ক'ব যাওঁ বা বৰপেটা সমষ্টিৰ কথা ক'ব যাওঁ, বৰপেটাৰ বিভিন্ন ৰাইজ আছে আমাৰ লগত, তেওঁলোকৰ সৈতে কথা পাতিম, প্ৰতিক্ৰিয়া আছে, প্ৰতিক্ৰিয়া আমি ল'বলৈ চেষ্টা কৰিম। কিন্তু এই মুহূৰ্তত যদি ক'ব যায় বৰপেটা সমষ্টিত যদি চাব যায়, পূৰ্বতে কিন্তু বৰপেটা সমষ্টিৰ আটাইতকৈ সমষ্টি আছিল, আৰু শেহতীয়াকৈ যি আজি ঘোষণা কৰা হ'ল তাত বিশেষকৈ ছটা সমষ্টি বৰ্তমান বৰপেটাত থাকিব। আৰু যদি চাব যায় আমি দুটা কথা উল্লেখ কৰিব পাৰোঁ বৰপেটা সমষ্টিৰ, বিশেষকৈ চাওক যে ভৱানীপুৰ সমষ্টি নতুনকৈ আজি ভৱানীপুৰ আৰু সৰভোগ সমষ্টিৰে নতুনকৈ নামকৰণ কৰা হৈছে। তাৰ ওপৰত যদি চাব যায় ৰূপসী সমষ্টিটো এতিয়া নতুনকৈ নামাকৰণ কৰা হ'ল পকা বেতবাৰী ৰূপেৰে। তাৰ উপৰিও যদি বৰপেটা জিলাখনৰ সমষ্টিকেইটা চাব যায়, ভৱানীপুৰ ইতিমধ্যে আমি উল্লেখ কৰিলে, ভৱানীপুৰ সৰভোগ সমষ্টি, মন্দিয়া সমষ্টি যিটো নতুনকৈ এইবাৰ নিৰ্বাচন আয়োগে নাম ঘোষণা কৰিলে, মন্দিয়া সমষ্টি যিটো পূৰ্বতে বাগবৰ সমষ্টি বুলি আমি জানিছিলোঁ কিন্তু এতিয়া মন্দিয়া সমষ্টি, তাৰপিছত যদি চাব যায় চেঙা সমষ্টি, আৰু চেঙাৰ পিছতে আহিল পকা বেতবাৰী। পকা বেতবাৰী যি সৰুক্ষেত্ৰী সমষ্টিৰ আণ্ডাৰতে পৰে, সৰুক্ষেত্ৰী সমষ্টিৰ অন্তৰ্গত হয়, কিন্তু যিটো সৰুক্ষেত্ৰী সমষ্টি আছিল, সৰুক্ষেত্ৰী সমষ্টি কৰ্তন কৰি এতিয়া পকা বেতবাৰী নামেৰে নামাকৰণ কৰা হ'ল। তাৰ উপৰি বজালী আৰু বৰপেটা সমষ্টি, এই ছয়টা সমষ্টি। কিন্তু সামগ্ৰিকভাৱে যদি চাব যায়, বিশেষকৈ আমি এটা কথা উল্লেখ কৰিব পাৰোঁ যে আগতে বৰপেটাত যি সৰভোগ সমষ্টি আছিল, সৰভোগ সমষ্টি কিন্তু কৰ্তন কৰা হ'ল আৰু সৰভোগ সমষ্টিটোৱে ভৱানীপুৰৰ লগত একলগ কৰি দিয়া হ'ল। অৰ্থাৎ যদি চাব যায় ভৱানীপুৰ আৰু অসমৰ সৰভোগ সমষ্টি এটাই কৰা হ'ল। তাৰ উপৰি যদি আমি নামনি অসমৰ কিছু কথা আলোচনা কৰোঁ, নামনি অসমৰ যদি বৰপেটা জিলাৰ সীমামূৰীয়া অঞ্চলসমূহৰ কথা আলোচনা কৰোঁ, চাব পাৰে আপোনালোকে সেই হিচাপত মানিকপুৰৰ নামটো সাল সলনি কৰি সৃজনগাম কৰা হ'ল। তাৰ উপৰি এটা উল্লেখনীয় নাম হ'ল মানাহ অভয়াৰণ্য, গোবৰ্ধনা সমষ্টিটো এতিয়া নতুনকৈ নামাকৰণ কৰি মানাহ নামেৰে নতুনকৈ এটা সমষ্টি হ'ল। আৰু যদি চাব যায় আমি এইখিনিতে এটা কথা উল্লেখ কৰিব পাৰোঁ যে বৰপেটাত যি নতুনকৈ ছয়টা সমষ্টি হ'ল, পূৰ্বতে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ আঠটা সমষ্টিৰ সলনি ছয়টা সমষ্টি হ'ল, আৰু বৰপেটাত বিশেষকৈ সৰুক্ষেত্ৰী সমষ্টি আৰু সৰভোগ সমষ্টি এই দুটাক কৰ্তন কৰা হৈছে। বিভিন্নজন লোক আছে, আমি তেওঁলোকৰ পৰা কিছু প্ৰতিক্ৰিয়া ল'বলৈ চেষ্টা কৰিম। দাদা, আজি নতুনকৈ যি খচৰা নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে, গম পাইছে বৰপেটা সমষ্টি আঠটা আছিল কিন্তু এতিয়া ছয়টা সমষ্টি হ'ল, আৰু বিশেষকৈ বৰপেটাৰ, আমি যদি বৰপেটাৰ কথা কওঁ, বৰপেটা বিশেষকৈ ৰিজাৰ্ভ ৰখা হ'ল এছিড, বৰপেটাবাসী হিচাপে আপুনি কি ক'ব? আমি প্ৰথমতে হ'ল নিৰ্বাচন আয়োগে যি আজি চূড়ান্ত খচৰা চূড়ান্ত কৰিলে, এইটোত আমি সুখী হৈছোঁ। আচলতে আমাৰ এইটো বহু বছৰ আগতেই হ'ব লাগিছিল। আমি খিলঞ্জীয়া মানুহখিনিয়ে এটা শ্ৰেণীৰ ভোটাৰৰ ভাবুকিৰ সন্মুখীন হৈ আছিলোঁ, বিশেষকৈ বৰপেটা জিলাখন আমি এটা বিশেষ সম্প্ৰদায়ৰ মানে নিৰ্বাচনৰ সময়ত আমি ভাবুকিৰ সন্মুখীন হওঁ। ভোট আহিলে আমি সেই ভোটাৰখিনিৰ ভয়ত আমি পেপুৱা লগা অৱস্থা এটা হৈছিল। এতিয়া আমি মুক্ত হৈছোঁ বুলি ভাবোঁ। বিশেষকৈ বৰপেটা সমষ্টিটো যিটো আমাৰ SC কৰিছে, অনুচিত জাতিৰ কৰিছে, সেইটোৱে আমাক আকৌ বেছি সকাহ দিছে। আমি অন্ততঃ এজন খিলঞ্জীয়া, এজন হিন্দু আমি এইবাৰ প্ৰাৰ্থী হিচাপে পাম, সেইটোত আমি নিশ্চিত হৈছোঁ। আমি ইমান বছৰে আমি তাৰ পৰা বঞ্চিত হৈ আছিলোঁ। দ্বিতীয় কথাটো হ'ল, আমাৰ বৰপেটা জিলাৰ আঠটা সমষ্টি আছিল, আঠটা সমষ্টিৰ পৰা এই চূড়ান্ত তালিকাত প্ৰকাশ হোৱাৰ পিছত এতিয়া বৰপেটা জিলাত ছয়টা সমষ্টি হ'ল। তাৰোপৰি বাগবৰ সমষ্টিটোৰ নামকৰণ সলনি হৈছে, বাগবৰটো মন্দিয়া হ'ল, আৰু জনিয়া সমষ্টিটো জনিয়াৰ ঠাইত এতিয়া ৰূপসী সমষ্টি হৈছে, সৰুক্ষেত্ৰীটো পাকা বেতবাৰী হৈছে, এনেকৈ নামকৰণো কিছু সলনি হৈছে, নামৰ সলনি হৈছে, সৰভোগ সমষ্টিটো এতিয়া ভৱানীপুৰ হৈছে। যিয়ে নহওক, মুঠতে আমি এই গোটেই প্ৰক্ৰিয়াটোত আমি সন্তুষ্ট। অন্ততঃ খিলঞ্জীয়া মানুহখিনিয়ে, অসমৰ খিলঞ্জীয়া যিখিনি মানুহ, অন্ততঃ এইবাৰৰ ভোটত আমাৰ প্ৰভুত্ব বিস্তাৰ কৰিব পাৰিম বুলি আমি আশাবাদী। দেখা গৈছে যে ইতিমধ্যে আপুনি উল্লেখ কৰিছে আঠটা সমষ্টিৰ সলনি ছটা সমষ্টি হৈছে বৰপেটা জিলাখনত, সেইক লৈ কিবা প্ৰতিক্ৰিয়া? আচলতে সমষ্টি বাঢ়িবহে লাগিছিল, জনসংখ্যা যিহেতু বাঢ়িছে, জনসংখ্যা বাঢ়া হিচাপত সমষ্টি বাঢ়িব লাগিছিল। কিন্তু কি কাৰণত নিৰ্বাচনী আয়োগে আৰু সমষ্টি কমাই দিলে, সেইটো অৱশ্যে সেইখিনি কথা নিৰ্বাচন আয়োগে জানিব। কিন্তু মোৰ ধাৰণাত যিহেতু জনসংখ্যা যথেষ্ট বাঢ়িছে, সমষ্টি আঠৰ ঠাইত বৰপেটা জিলাত দহটাহে হ'ব লাগিছিল, কিন্তু আৰু দুটা কমিহে গৈছে। হয়, আমি মন্তব্য শুনালোঁ। বৰপেটাৰ বিভিন্নজন লোক আছে, আমি কথা পাতিম সামগ্ৰিকভাৱে আজি যি নিৰ্বাচন আয়োগে খচৰা প্ৰকাশ কৰিলে।
ৰাজ্যজুৰি এক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। কিন্তু বৰপেটাত বৰপেটাৰ ৰাইজ আমি ইতিমধ্যে কেইবাগৰাকীও লোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ। বৰপেটাক লৈ কিন্তু এক বৰপেটাবাসী ৰাইজ উৎফুল্লিত বৰপেটাক ৰিজাৰ্ভ দিয়াৰ বাবে। আপুনি এই ক্ষেত্ৰত কি কয়? মহামান্য নিৰ্বাচন আয়োগে যি সিদ্ধান্ত লৈছে, বৰপেটা সমষ্টিবাসী ৰাইজ হিচাপে আমি যথেষ্ট সুখী যে বৰপেটা সমষ্টিটো ৰিজাৰ্ভ কৰাৰ কাৰণে, অনুসূচিত জাতিৰ বাবে ৰিজাৰ্ভ কৰিছে, আৰু ৰিজাৰ্ভ কৰাৰ কাৰণে বৰপেটা সমষ্টিবাসী হিচাপে আমি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। সেইকাৰণে যোৱা কেইবাটাও বিধানসভা নিৰ্বাচনত আমি এক শ্ৰেণীৰ মানুহৰ ভয় ভাবুকিৰ সন্মুখীন হৈ থাকিব লগা হৈছে। আপোনালোকে জানে যে বৰপেটা জিলাখন আমি খিলঞ্জীয়া জনসাধাৰণ যথেষ্ট পৰিমাণে দিনে দিনে কমি যোৱাৰ, মানে যিটো সংখ্যাটো আমি কমি যাই আছোঁ, আৰু এটা নিৰ্দিষ্ট জনসংখ্যা যিবিলাক সংখ্যালঘু বুলি কয় তেওঁলোকে সংখ্যাগরিষ্ঠ হৈ যায় আছে বৰপেটা জিলাত। আৰু সেই দৃষ্টিকোণৰ পৰা আমি যদি চাওঁ, বৰপেটা সমষ্টিটো এছ চি ঘোষণা কৰাৰ ফলত আমি বৰপেটাবাসী ৰাইজ হিচাপে সুখী অনুভৱ কৰিছোঁ। এইকাৰণে যে আজি আমি নিৰ্দিষ্ট পৰিমাণে একজন খিলঞ্জীয়া ৰাইজ আমি প্ৰতিনিধি হিচাপে আমি পাবলৈ সক্ষম হ'ম। সেইকাৰণে আমি নিৰ্বাচন আয়োগক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁলোকে এই গোটেই বিষয়টোৰ ক্ষেত্ৰত আগভাগ লোৱাৰ বাবে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।